অসমৰ এটা অন্যতম জনগোষ্ঠী হৈছে মটক জনগোষ্ঠী আৰু মটক জনগোষ্ঠীৰ এজন ৰজা হৈছে সৰ্বানন্দ সিংহ ৰজা সৰ্বানন্দ সিংহই বেংমৰা ৰাজ্য প্ৰতিষ্ঠা কৰিছিল আৰু বেংমৰা ৰাজ্য শাসনভাৰ চলাই থকাৰ সময়ত ডিব্ৰুগড় জিলাৰ এই চাবুৱাৰ যিটো স্থানত মই উপস্থিত আছোঁ এই উপস্থিত থকা স্থানটোত অস্ত্ৰাগাৰ হিচাপে ব্যৱহাৰ কৰিছিল এই অস্ত্ৰাগাৰটোৰ নাম হৈছে ধুমধুমনি টিলা আৰু মোৰ সহযোগীয়ে পোনে পোনে এই দৃশ্যসমূহ দেখাব ধুমধুমনি টিলাৰ কেনেদৰে আছে বৰ্তমান পৰ্যায়ত এই ধুমধুমনি টিলা এই ধুমধুমনি টিলাক বৰ্তমান সংৰক্ষণৰ প্ৰয়োজন আছে মটক স্বায়ত্ত শাসিত পৰিষদে মটক ৰজাই এই ব্যৱহাৰ কৰা অস্ত্ৰাগাৰটো বৰ্তমান উন্নয়নৰ বাবে কিছু কাম কৰিছে আৰু আমাৰ মাজত উপস্থিত থকা মটক স্বায়ত্ত শাসিত পৰিষদৰ উপাধ্যক্ষ দেৱশ্ৰী চেতিয়াৰ পৰা এই ধুমধুমনি টিলাৰ সন্দৰ্ভত কিছু জানিবলৈ চেষ্টা কৰোঁ আহক আপোনালোকক আমাৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ যি পৌৰাণিক কীৰ্তিচিহ্ন ৰাইজৰ আগত আজি আপোনালোকক উপস্থাপন কৰিবলৈ অহাৰ বাবে তো প্ৰথম কথাটো হ'ল অসমৰ সময়খণ্ডত মটকসকলে পৌৰাণিক দিনৰ পৰাই বাস কৰি আছে সেইটোতো সৰ্বজন বিদিত বিভিন্ন লোকে অতি কুটকৌশলেৰে অতি চক্ৰান্তৰে এই জনগোষ্ঠীটোক নৎসাত কৰিব বিচাৰে যদিও ইয়াত থকা যিসমূহ আচলতে আমাৰ কীৰ্তিচিহ্ন আছে সেই কীৰ্তিচিহ্নসমূহে আমাৰ সুকীয়া ৰাজ্যৰ পৰা আদি কৰি আমাৰ যি ঐতিহ্য সেই ঐতিহ্য বহন আজিও বহন কৰি আছে আৰু তাৰেই প্ৰমাণস্বৰূপে আজি আমি ইয়াত উপস্থিত আছোঁ চাবুৱাৰ এই অঞ্চলটোত এই ধুমধুমনি টিলাত যিটো মটক ৰজা স্বৰ্গদেউ সৰ্বানন্দ সিংহৰ ৰাজধানীখন তিনিচুকীয়াৰ পৰা চাবুৱালৈ শ্বিফ্ট কৰোঁতে এই আচলতে ব্ৰহ্মপুত্ৰইদি আগলৈ আহি এটা সুঁতি ইয়াত আছিলে যিটো সুঁতিয়ে সংযোগ হৈছিলে এই অস্ত্ৰ ভাণ্ডাৰটোত আৰু বৰ্তমান চৰকাৰে এইটো স্বীকৃতি দিছে আৰু পুৰাতত্ব বিভাগে অতি সোনকালে তেওঁলোকৰ নিজৰ আয়ত্তলৈ এই টিলাটো তেওঁলোকে নিব ইতিমধ্যে আমাৰ লগত যাৱতীয় কথা বতৰা হৈছে তেওঁলোকে ইয়াত পৰ্যবেক্ষণ কৰি গৈছে আৰু আমি মটক স্বায়ত্ত শাসিত পৰিষদে ইয়াতে এটা সৰু পুঁজি দি আমি ইয়াৰ চাৰিসীমাটো সংৰক্ষণ কৰিছোঁ আৰু আমাৰ স্বৰ্গদেউজনাৰ পবিত্ৰ স্মৃতিত আমি এটা তেওঁৰ প্ৰতিমূৰ্তি ইয়াতে স্থাপন কৰাৰ ব্যৱস্থা কৰিছোঁ এইটো আচলতে যেতিয়া ৰাজধানীখন আমাৰ তিনিচুকীয়াৰ পৰা চাবুৱালৈ আহিছিলে মটক ৰজা আমাৰ ইয়াতে দ্বিতীয়জনা ৰজাৰ ৰাজধানীও ইয়াতে আছিলে তৃতীয়জনা ৰজাও ৰাজধানী ইয়াতে আছিলে সেই ৰজাবাৰী অঞ্চলত ইতিমধ্যে আমাৰ তৃতীয়জনা ৰজাৰ সমাধিস্থলো ইয়াতে অৱস্থিত এই টিলাটোৰ তলতে আণ্ডাৰগ্ৰাউণ্ড ছিষ্টেম আছে বুলি আমি ইতিমধ্যে বিভিন্নজনৰ পৰা আমি শুনিবলৈ পাইছোঁ আৰু ইয়াতে এটা শব্দ হয় ইয়াতে যদি আপুনি গুৰুহাটোৰে ইয়াত মাৰি দিয়ে এতিয়াও ধুমধুম এটা শব্দ হয় আৰু যিটোৱে আচলতে এটা ইয়াৰ স্বকীয়তা বহন কৰি আহিছে যি এইটো আচলতে আমি শুনিবলৈ পোৱা মতে বিভিন্ন ব্ৰিটিছৰ দিনত এইটো খনাৰ ব্যৱস্থা কৰিছিলে যদিও এইটো খান্দিব নোৱাৰিলে এটা সুপৰিকল্পিত ব্যৱস্থাৰে ইয়াত আচলতে অস্ত্ৰ শস্ত্ৰসমূহ থোৱা ৰজাই থৈছিলে বুলি আমি শুনিবলৈ পাইছোঁ পূৰ্বতে মটক ৰজা সৰ্বানন্দ সিংহই শাসনভাৰ চলোৱাৰ সময়ত এই ধুমধুমনি টিলাত কি কি কাৰ্য কৰিছিল এই বিষয়ে গৱেষণাৰ প্ৰয়োজন আছে বা ইয়াত কি কি পোৱা গৈছিল বা কি কি আছে এয়া পুৰাতত্ব বিভাগে গৱেষণা কৰাৰ প্ৰয়োজন আছে এই সন্দৰ্ভত অসম চৰকাৰৰ যি পৰ্যটন বিভাগ আছে পৰ্যটন বিভাগেও এই ধুমধুমনি টিলাক লৈ এক পৰ্যটনস্থলী হিচাপে গঢ় দিব লাগিব গঢ় দিয়াৰ প্ৰয়োজন আছে উজনি অসমৰ সময়খণ্ডত বাস কৰা মটকসকলৰ যি বেংমৰা ৰাজ্য আছিলে বেংমৰা ৰাজ্যখনতে বিভিন্ন কীৰ্তিচিহ্নসমূহ আজি অতি দুখ লগা অৱস্থাত আছে বিগত সময়ত বিগত চৰকাৰে কি কৰিলে নকৰিলে সেইটো বাৰু সকলোৱে সৰ্বজন বিদিত
এইখন চৰকাৰৰ দিনত আমাৰ মটক জনগোষ্ঠীৰ উন্নয়ন পুঁজিৰ পৰা কিছু পুঁজি আমি পাবলৈ সক্ষম হৈছোঁ আৰু মটক স্বায়ত্তশাসিত পৰিষদে তাৰ পুঁজি ব্যৱহাৰ কৰি এইখিনি আমি সংৰক্ষণৰ প্ৰথম পৰ্যায়ত ব্যৱস্থা কৰিছোঁ আৰু আমি আশাবাদী চৰকাৰে আমাক অধিক পুঁজি দিলে আমি দ্বিতীয় পৰ্যায়তো ইয়াত আৰু আমি পৰ্যটন ক্ষেত্ৰলৈ ইয়াক পৰ্যবেক্ষিত কৰিবৰ কাৰণে আমি ইয়াত পুঁজি ধৰিবলৈ আমি চেষ্টা কৰিম আৰু আমাৰ তৰফৰ পৰাও আচলতে বিভাগীয় কৰ্তৃপক্ষসকলক এটা অনুৰোধ থাকিল অকল আমাৰ মটক ৰাজ্যৰ বুলিয়েই নহয় আমাৰ যিখিনি আচলতে ৰজাসকলৰ যিখিনি কীৰ্তিচিহ্ন সেই কীৰ্তিচিহ্নসমূহ সংৰক্ষণৰ জৰিয়তে অসমৰ যি ঐতিহ্য স্বকীয়তা বহন কৰি আছে সেই ব্যৱস্থাসমূহ আচলতে ঠিক ঠাক কৰি তেওঁলোকৰ পৰ্যটনৰ আকৰ্ষিত কৰিব পৰাকৈ এটা ব্যৱস্থা কৰিলে আচলতে সকলোৱে উপকৃত হ'ব আৰু অসমৰ ৰাইজো উপকৃত হ'ব আৰু এই আচলতে যিসমূহ আমাৰ কীৰ্তিচিহ্ন আছে এই কীৰ্তিচিহ্নসমূহে এটা এটা জনগোষ্ঠীৰ স্বকীয়তা বহন কৰি আহিছে সেই স্বকীয়তা বহন কৰা এই টিলাবোৰে হওক বা কীৰ্তিচিহ্নসমূহে আচলতে অধ্যয়নৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলৰ মাজত এটা সজাগতা সৃষ্টিৰো প্ৰয়োজন আছে আৰু এই ক্ষেত্ৰত আমি চেনেলৰ জৰিয়তে আমি বিভাগীয় কৰ্তৃপক্ষকো অনুৰোধ জনাইছোঁ আৰু আমি উঠি অহা নতুন প্ৰজন্মৰ ছাত্ৰ ছাত্ৰীসকলকো আমি অনুৰোধ জনাইছোঁ এইসমূহ আচলতে তেওঁলোকে অধ্যয়ন কৰি এটা বিভাগৰ জৰিয়তে সংৰক্ষণৰ আৰু এই ৰাইজৰ মাজত চিনাকি কৰি দিয়া এটা যদি ব্যৱস্থা তেওঁলোকে লয় তেতিয়াহ'লে আমাৰ ৰাইজসমূহ যথেষ্ট উপকৃত হ'ব আচলতে সেই সময়ত আমাৰ যেতিয়া ইয়াতে ৰাজ্য আছিলে সেই ৰাজ্যসমূহত আমাৰ এই কীৰ্তিচিহ্নসমূহৰ লগতে যথেষ্ট মাটি ৰজাই অতি সুনিপুণভাৱে এইসমূহ থৈ গৈছিলে কিন্তু অতি শেহতীয়াকৈ কিছুমান দুষ্টচক্ৰৰ কবলত এই মাটিসমূহ আমি থকা দেখিছোঁ আমাৰ ইয়াতে নাতি দূৰৈত থকা বৰতিহাল য'ত বলি বিধান প্ৰক্ৰিয়াৰে দিয়াৰ এটা ব্যৱস্থা আছিল আৰু যথেষ্ট দিনলৈকে সেইটো প্ৰচলিত হৈ আছিল কিন্তু সেই বৰতিহালৰ মাটি আজি তাৰিখত নাই নিচিহ্ন হৈ গ'ল ইয়াৰ ধুমধুমনি টিলাৰ এই বাইপাছ যোৱাৰ আগতেই ইয়াৰ আশে পাশে আৰু যথেষ্ট মাটি প্ৰায় 15-20 বিঘা মাটি ইয়াতে আছিলে কিন্তু সেই মাটিসমূহো আজি তাৰিখত আমি যাৱতীয় ব্যৱস্থাৰে সেইখিনি উলিয়াবলৈ আমি ইতিমধ্যে চেষ্টা কৰি আছোঁ আৰু এই ক্ষেত্ৰত আমি জিলা উপায়ুক্তকো আমি অনুৰোধ জনাইছোঁ অতি শীঘ্ৰেই যাতে এই মাটিখিনি সংৰক্ষণ কৰি আমাৰ হাতত গতাই দিয়ে সংৰক্ষণৰ অভাৱত থকা এই ধুমধুমনি টিলা বৰ্তমান গৱেষণাৰ প্ৰয়োজন আছে এই সংৰক্ষণৰ প্ৰয়োজন আছে আৰু এই স্থানক পৰ্যটনস্থলী হিচাপে গঢ় দিয়াৰ প্ৰয়োজন আছে অসমৰ পৰ্যটন বিভাগৰ যি বিভাগীয় অধ্যক্ষ আছে ঋতুপৰ্ণ বৰুৱাও এই ক্ষেত্ৰত দৃষ্টি নিক্ষেপ কৰক যিহেতু মটক ৰজাই ব্যৱহাৰ কৰা এটা অস্ত্ৰাগাৰ আৰু এটা ঐতিহাসিক পৌৰাণিক কীৰ্তিচিহ্ন হিচাপে এয়া পৰিগণিত হ'ব